আজি আপোনালোকক দেখুৱাম পশ্চিম মাহৰ ফটো কেনেকৈ আপলোড কৰে। পশ্চিম মাহৰ কাৰণে যিটো জন আন্দোলন ডাশবোৰ্ড আছে, সেই ডাশবোৰ্ডত কেনেকৈ ফটো আপলোড কৰে সেইটো দেখুৱাম। আপোনালোকে নিজেই আপলোড কৰিব পাৰিব, ওয়ার্কাৰে নিজে আপলোড কৰিব, নিজৰ এক্টিভিটিজ নিজে আপলোড কৰিব। আপোনালোকে চাই লওক, প্ৰথমতে ক্ৰমত যাব। ক্ৰমত যোৱাৰ পিছত আপোনালোকে প্ৰথমতে কি কৰিব লাগিব, জন আন্দোলন যিটো ৱেবছাইট আছে সেইটো যাব লাগিব। যেনেকৈ আছে ইয়াতে পশ্চন POSHA পশ্চন অভিয়ান ABHIYAAN.gov.in সেইটো লিখাৰ পিছত আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা পেজ পাব। এনেকুৱা পেজ পোৱাৰ পিছত আপোনালোকে ইয়াতে তিনিটা আজ দিয়া আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ক'ত যাব, ইয়াতে ডাটা এণ্ট্ৰি, এই ডাটা এণ্ট্ৰিত যাব। যোৱাৰ লগে লগে আপোনালোকৰ কি আহিব, এনেকুৱা আহিব, ডাটা এণ্ট্ৰি লগইন আহিব, ইউজাৰ নেম, ইউজাৰ নেমটো বহুৱাব। মোৰ আগতে ছেভ কৰা আছে কাৰণে মই দি আছোঁ। এইটো দিয়াৰ লগে লগে ইউজাৰ আই ডি পাছৱৰ্ড দিয়াৰ লগে লগে এনেকুৱা আহিব। তাৰপিছত আপোনালোকে কি কৰিব, ইয়াতে এনেকুৱা থাকিব পশ্চন মাহ, ইয়াতে থিমটো দিয়া থাকিব, ছিলেক্ট থিম, থিম ছিলেক্ট কৰিব লাগিব। কি কৰিছে সেইটো কৰিব লাগিব। যেনেকুৱা আমি কৰিছোঁ গ্ৰ'থ মনিটৰিং, ইয়াতে গ্ৰ'থ মনিটৰিং বহুতকেইটা আছে, এনিমিয়া, T3, টেষ্ট, ট্ৰেড টক আৰু কমপ্লিমেণ্টেৰী ফিটিং আছে, পশ্চন ভি পঢ়াই ভি আছে, টেকনলজি ফৰ বেটাৰ গভৰ্ণেন্স, গভৰ্ণেন্স, এনভাইৰনমেণ্ট প্ৰটেকশ্যন, এৰিয়াছ ইনফ্লুয়েঞ্চিং নিউট্ৰিশ্যন, মাছ চেঞ্চিটিজেশ্যন এক্টিভিটিজ, এইকেইটা আছে। যেনেকুৱা আপোনালোকে কৰিছে গ্ৰ'থ মনিটৰিং, গ্ৰ'থ মনিটৰিং ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা আহিব, ইয়াতে এনেকুৱা থাকিব মিনিষ্ট্ৰী অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, এইটো থাকিব। ইয়াতে লেবেলটো দিব আপোনালোকে, ব্লক ৱাইজ আছে, ইয়াতে দিব AWC ৱাইজ। দিয়াৰ পিছত ইয়াতে দিব AWC ছিলেক্ট কৰিব, আপোনাৰ যিটো চেণ্টাৰ সেই চেণ্টাৰৰ নামটো ছিলেক্ট কৰিব। যেনেকুৱা ধৰি লওঁ চিটলাং, চিটলাং এইটো দি দিলোঁ। তাৰপিছত এক্টিভিটি ছিলেক্ট, এক্টিভিটি কি কৰিছে আপোনালোকে, গ্ৰ'থ মনিটৰিং কৰিছে, গ্ৰ'থ মনিটৰিং দিলে। দিয়াৰ পিছত ইয়াতে ডেটটো ক্লিক কৰিব, ইয়াতে ডেট কোনদিনা কৰিছে, 8 তাৰিখ, 8 তাৰিখ দিলে, তিনিদিন, ইয়াতে তিনিদিন হ'ব, তিনিদিন আগৰ কেইটা নহ'ব, এই তিনিদিনৰ ভিতৰত যিকেইটা কৰিছে সেইকেইটাহে আপলোড হ'ব। গতিকে আপোনালোকে যিদিনা কৰিব লগে লগে আপলোড কৰি দিব। তাৰপিছত ইয়াতে দিব ফ্ৰম ডেট আৰু টু ডেট ছেট কৰি দিব। তাৰপিছত ইয়াতে দিব এডাল্ট কিমানজন আহিছে, মেল, মেল এডাল্ট কিমানজন আহিছে, ধৰা হ'ল 3 জন আৰু ফিমেল 6 জনী। আৰু ইয়াতে আহিছে বাচ্চা, ল'ৰা ছোৱালী, মেল কিমান আহিছে, 7 জনক তাৰমানে বয়, 7 জনক কি কৰা হৈছে, হাইট ৱাইট লোৱা হৈছে, আৰু ছোৱালী লোৱা হৈছে 10 জন, এনেকুৱা দিব। তাৰপিছত এডলেচন গাৰ্লছ কেইগৰাকী আছিল সেইটো দি দিব, টোটেল অট'মেটিক ইয়াতে টোটেলটো আহি যাব। তাৰপিছত ইয়াতে ফটো, ফটোটো আপোনালোকে গেলাৰীত পাই যাব, ইয়াতে চাৰ্চ কৰাৰ, ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে গেলাৰীত যাব, ইয়াতে যাব, আৰু ডাইৰেক্ট যদি আপোনালোকে লগে লগে ফটো উঠায় তেতিয়াহ'লে কেমেৰাত যাব, যায় ইয়াতে ইমেজত যাব, ইমেজ, যোৱাৰ পিছত আপোনালোকে কোনটো ফটো আপলোড দিব, গ্ৰ'থ মনিটৰিঙৰ ফটো এটা দিলোঁ। দিয়াৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে কি হ'ব, ডিস্ক্ৰিপশ্যনত কিবা লিখিব পাৰে বা নিলিখিব পাৰে, কথা নাই। তাৰপিছত ইয়াতে কি দিব, ছাবমিট, ছাবমিটত ক্লিক কৰাৰ লগে লগে ইয়াতে ছাকচেছফুলি ছাবমিটেড বুলি লিখা আহিব। এনেকৈ আপোনালোকে নিজৰ নিজৰ এক্টিভিটি, নিজৰ নিজৰ চেণ্টাৰ ৱাইজ এক্টিভিটিবিলাক আপলোড কৰিব। ধন্যবাদ।